Hello everyone, welcome back to Maggi Points by eKuhipath. য'ত নেকি আমি প্ৰতিটো ভিডিঅ'ত এটা স্কিম বা আঁচনি ডিছকাছ কৰোঁ only within 2 minutes. So আজিৰ আঁচনিটো হৈছে Assam One Time Grant for Media Personality Scheme. So এই particular স্কিমটো হৈছে particularly for সাংবাদিকসকলৰ কাৰণে, জাৰ্নেলিষ্টসকলৰ কাৰণে. So জাৰ্নেলিষ্টবিলাকক একোটাকে এটা গ্ৰান্ট এটা দিয়া যাব 50,000 rupees এটা গ্ৰান্ট এটা দিয়া যাব তাৰ কাৰণে কিছুমান এলিজিবিলিটি আছে এইখিনি আমি চাম এই স্কিমটো লঞ্চ কৰা গৈছিলে on October 6 2020 so 2020 ৰ পৰা every year এই particular স্কিমটো চলি আহিছে কোনে লঞ্চ কৰিছে যদি আমি চাওঁ by the Directorate of Information and Public Relations and of course Government of Assam okay so এই particular স্কিম আছে তাৰ মেইন অবজেক্টিভ হৈছে that to encourage the journalist to become unbiased, truthful, and not becoming a puppet of any particular party. So, any particular party, যাতে নেকি সিহঁতে wow নকৰে, okay? বা সিহঁতে বদনামিও নকৰে, যিটো হয় fact is fact, সেই হিচাপে যাতে নেকি সাংবাদিকসকলে আগবাঢ়ে সেই বস্তুটোকে encourage কৰিবৰ কাৰণে এই particular স্কিমটো আনা গৈছেগে। Eligibility criteria যদি আমি চাওঁ, definitely permanent resident of Assam হ'ব লাগিব। Then again যদি আমি চাওঁ এটা DIPR card, okay? So DIPR card এটা সিহঁতৰ লগত থাকিব লাগিব okay Director of Information and Public Relations then again minimum 15 years of experience এটা থাকিব লাগিব age limit যদি আমি চাওঁ 40 বছৰ হৈ গ'ল age limit তাতছে বেছি হলে সিহঁতে কৰিব নোৱাৰিব then again annual income যদি আমি চাওঁ 5 লাখতকে কম হ'বলে লাগিব okay কিন্তু ইয়াৰ ওপৰত আটাইতকৈ ইম্পৰ্টেন্ট কথা হৈছে that only those journalists who have published or broadcast at least 3 successful stories of our government schemes in the last 12 months can apply okay so 12 মাহত ধৰি প্লাই হতে যদি তিনটা at least গভৰ্নমেন্টৰ স্কিম এটা ইহতে কভাৰ কৰিছে তেতিয়াহে ইহতে পাবগে সো সেই হিচাপে এই পাৰ্টিকুলাৰ স্কিমটো চলি আহিছে আৰু এভৰি ইয়াৰ যদি আমি চাওঁ নিয়াৰ অবাউট 20 টাকে তেনেকুৱা সাংবাদিকসকলক সিলেক্ট কৰা হৈছে আৰু এই মানিটো এই এমাউন্টটো ইহতক দি থকা গৈছে আৰু এনে ধৰণৰ স্কিমছ বিলাকৰ কথা জানি থাকিবৰ কাৰণে আমাৰ চেনেলটো লাইক এণ্ড সাবস্ক্ৰাইব কৰি থওক এণ্ড প্লিজ যিমান পাৰে শ্বেয়াৰ কৰিব ধন্যবাদ